আকৌ এবাৰ স্বাগতম জনাইছো কেএছকে টু কে চেনেলটোলৈ। আজি আমি বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ সহায়ক হোৱাকৈ কাৰেণ্ট এফায়াৰ্ছ আলোচনা কৰিম। আপোনালোকে যদি আমাৰ এই চেনেলটো পোন প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু অনাগত দিনবোৰত আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি ল'ব। আপোনালোকে চাই আছে কেএছকে টু কে। আমাৰ আজি কাৰেণ্ট এফায়াৰ্ছৰ প্ৰথমতে আছে ৱৰ্ল্ডছ হায়েষ্ট পেইড ফিমেল এথলিট ইজ। বিশ্বৰ আটাইতকৈ বেছি পেইড এথলিট মহিলাগৰাকী অৰ্থাৎ ক্ৰীড়াবিদগৰাকী হ'ল কোন হয় জানেনে আপোনালোকে? সেইগৰাকী হৈছে নেওমি অসাকা। এই মহিলাগৰাকীয়ে আনকি আমেৰিকাৰ ছেৰেনা উইলিয়ামছকো পিছ পেলালে। অসাকাই যোৱা 12 মাহৰ ভিতৰত 37.4 মিলিয়ন US ডলাৰ প্ৰাইজ মানি হিচাপে জিকিছে। তো ভাবি চাওক কিমান টকা প্ৰাইজ মানি হিচাপে জিকিলে। 2018ৰ যি US অপেন, সেই US অপেনৰো গ'ল্ড মেডেলিষ্ট হয়। আৰু 2019ৰ যি অষ্ট্ৰেলিয়ান অপেন, সেই অষ্ট্ৰেলিয়ান অপেনৰো আনকি উইনাৰ হয়। গতিকে মনত ৰাখিবা, বিশ্বৰ ভিতৰত আটাইতকৈ বেছি পেইড মহিলা এথলিটগৰাকী হৈছে আমাৰ নেওমি অসাকা। 2018ৰ US অপেন আৰু 2019ৰ অষ্ট্ৰেলিয়ান অপেনৰ উইনাৰ হয়। এতিয়া আমি আহিম 2 নম্বৰটোলৈ। হু ইজ দ্য কাৰেণ্ট প্ৰেচিডেণ্ট অফ ৱৰ্ল্ড বেংক? ৱৰ্ল্ড বেংকৰ বৰ্তমান সভাপতি কোন হয়? আৰু ইয়াৰে উত্তৰ হৈছে ডেভিড মালপাছ। এই ডেভিড মালপাছে তেখেতে 2019ৰ পৰা বৰ্তমানলৈ ৱৰ্ল্ড বেংকৰ কি হৈ আছে, সভাপতি হৈ আছে, তেখেত আমেৰিকাৰ হয়। এতিয়া আমি আহিম 3 নম্বৰ প্ৰশ্নটোলৈ। দ্য ফাৰ্ষ্ট ৱুমেন ছাৰ্ভিং ৱৰ্ল্ড বেংক গ্ৰুপ প্ৰেচিডেণ্ট? ৱৰ্ল্ড বেংক গ্ৰুপৰ সভাপতিৰ সেৱা আগবঢ়োৱা প্ৰথম মহিলাগৰাকী হৈছে, তেখেত হৈছে ক্ৰিষ্টালিনা জৰ্জিভা। তেখেতে 2019ৰ 1 ফেব্ৰুৱাৰী দিনা নিযুক্তি পাইছিল। তেখেত বুলগেৰিয়াৰ হয়। এতিয়া আমি আহিম 4 নম্বৰ প্ৰশ্নটোলৈ। ইণ্টাৰনেশ্যনেল ডে ফৰ বায়'লজিকেল ডাইভাৰ্চিটি ইজ অন। জৈৱ বৈচিত্ৰ্যৰ আন্তঃৰাষ্ট্ৰীয় দিন হৈছে 22 মে'। এতিয়া পৃথিৱীত যিমানবিলাক জীৱ জন্তু বাস কৰে গোটেইবিলাকৰ ভিন্নতাৰ ওপৰত অধ্যয়ন কৰিবৰ কাৰণে আৰু ইহঁতৰ সমস্যাৰ বিষয়ে সজাগতা কৰিবৰ কাৰণে এই 22 মে'ৰ দিনাখন ইণ্টাৰনেশ্যনেল ডে ফৰ বায়'লজিকেল ডাইভাৰ্চিটি পালন কৰা হয়। আৰু এই বছৰত 2020ৰ 22 মে'ৰ দিনা পালন কৰা যি ইণ্টাৰনেশ্যনেল ডে ফৰ বায়'লজিকেল ডাইভাৰ্চিটি, তাৰে থিম হৈছে আৱাৰ চলিউশ্যনছ আৰ ইন নেচাৰ। এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আহিম। হু ইজ দ্য কাৰেণ্ট নেশ্যনেল প্ৰেচিডেণ্ট অফ FICCI লেডিজ অৰ্গেনাইজেশ্যন FLO? FICCI লেডিজ অৰ্গেনাইজেশ্যনৰ বৰ্তমান ৰাষ্ট্ৰীয় সভাপতি কোন হয়? আৰু তেখেত হৈছে জাহ্নৱী ফুকন। তেখেতৰ আগত কোন আছিলে জানেনে আপোনালোকে? তেখেতৰ আগত সভাপতি আছিলে হৰজিন্দৰ কৌৰ তলৱাৰ। এই যিটো বা অৰ্গেনাইজেশ্যন আছে, এই অৰ্গেনাইজেশ্যনটোৱে মহিলাসকলৰ বাবে হয়, বিশেষকৈ মহিলাসকলক নিজৰ ব্যৱসায় গঢ় তুলিবলৈ আৰু লিডাৰশ্বিপত বেছিকৈ মহিলাসকলক আগভাগ ল'বলৈ বা আগভাগ লোৱাৰ এই যিটো অৰ্গেনাইজেশ্যন আছে, এই অৰ্গেনাইজেশ্যনটোৱে কি কৰে, সহায় কৰে। এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আহিম। ইণ্ডিয়ান হকী আইকন, 3 টাইমছ অলিম্পিক গ'ল্ড মেডেলিষ্ট, ৱৰ্ল্ড ৰেকৰ্ড হোল্ডাৰ ফৰ মষ্ট গ'ল্ডছ স্ক'ৰ্ড, হু ৰিচেণ্টলি পাছড এৱে ইজ? ভাৰতৰ হকী খেলৰ আইকন, 3 বাৰ অলিম্পিকত গ'ল্ড মেডেলিষ্ট, সোণৰ পদক বিজেতা, বেছিকৈ মানে মষ্ট গ'ল্ড দিয়া ৰেকৰ্ড হোল্ডাৰ, যেনেকৈ বেছিকৈ গ'ল কৰা বা বেছিকৈ গ'ল কৰিছে,
তেখেত মানে ৰিচেণ্টলি মানে স্বৰ্গলোক প্ৰাপ্ত হৈছে, ৰিচেণ্টলি মৃত্যু হৈছে, আৰু তেখেত কোন হয় তাকে সুধিছে। আৰু তেখেত হৈছে বলবীৰ সিং ছাৰ, আৰু মৃত্যুৰ সময়ত তেখেতৰ বয়স আছিল 95 years। তেখেতক একচুৱেলি হকী জগতৰ এজন ভগৱান হিচাপে মানা হয়, মানে ইজিবিলাক ৰেকৰ্ড কৰিছে, আজিলৈকে কোনোৱে মানে ভংগ কৰিব পৰা নাই। এতিয়া আমি আহিম নেক্সট কুৱেশ্যনটোলৈ। টু ফেচিলিটেট দ্য ডেলিভাৰী অফ এচেঞ্চিয়েলছ এট দ্য ডোৰ ষ্টেপ ইন এ ফাষ্টেষ্ট এণ্ড ছেফেষ্ট মেনাৰ অন দিছ কৰোণা ভাইৰাছ পেণ্ডেমিক, ফ্লিপকাৰ্ট পাৰ্টনাৰ উইথ হুইচ অফ দ্য ফলোয়িং। এই কৰোণাৰ যি পেণ্ডেমিক চলি আছে, এইখিনি সময়তে দৰকাৰী বস্তুবিলাক ঘৰতে ডেলিভাৰী দিবৰ কাৰণে সুৰক্ষিতভাৱে তীব্ৰবেগীত ডেলিভাৰী দিবৰ কাৰণে ফ্লিপকাৰ্টে তলৰ কোনটোৰ লগত পাৰ্টনাৰশ্বিপ কৰিছে? আৰু ইয়াৰে উত্তৰটো হৈছে বিশাল মেগামাৰ্ট। প্ৰায় 365ৰো অধিক যি বিশাল মেগামাৰ্ট আছে, সেইবিলাকে ফ্লিপকাৰ্টৰ লগত পাৰ্টনাৰশ্বিপ হৈ গ'ল, যাতে অতি আৱশ্যকীয় বস্তু যেনে চাউল হওক, দাইল হওক বা আটা হওক, এইবিলাক মানুহক যোগান ধৰিবৰ কাৰণে বা ঘৰতে ডেলিভাৰী দিবৰ কাৰণে ফ্লিপকাৰ্টৰ লগত বিশাল মেগামাৰ্টে পাৰ্টনাৰশ্বিপ কৰিলে। এতিয়া আমি আহিম নেক্সট কুৱেশ্যনটোলৈ। ছেকেণ্ড লাৰ্জেষ্ট প্ৰডিউচাৰ অফ পাৰ্চনেল প্ৰটেক্টিভ ইকুইপমেণ্ট PPE কিট ইজ। PPE কিট যিবিলাক নেকি ডক্টৰবিলাকে যে পিন্ধি লয়, এটা ছুট পিন্ধি লয় যে, সেইটো হৈছে PPE কিট। PPE অৰ্থাৎ পাৰ্চনেল প্ৰটেক্টিভ ইকুইপমেণ্ট। এক নম্বৰত এই যিটো বা PPE কিট প্ৰডিউচ কৰাত এক নম্বৰত আছে চাইনা, আৰু দ্বিতীয়তে আমাৰ ভাৰত। প্ৰায় 2 লাখতকৈও অধিক পাৰ ডে এই 2 মাহ ধৰি ভাৰতে প্ৰডিউচ কৰি আছে, বনাই আছে। তো ভাবি চাওক কিমান, 2 লাখ একদিনতে 2 লাখতকৈ বেছি প্ৰডিউচ কৰিছে, ভাবিলে কিমান লাৰ্জ এমাউণ্টত প্ৰডিউচ কৰি আছে। এতিয়া আমি আহিম নেক্সট কুৱেশ্যনটোলৈ। ইনভেণ্টৰ অফ দ্য ইয়াৰ এৱাৰ্ড 2020 উইনাৰ ইন নিউয়ৰ্ক ইজ। নিউয়ৰ্কৰ ইনভেণ্টৰ অফ দ্য এৱাৰ্ড 2020ৰ বিজেতা হৈছে ৰাজীৱ যোশী। তেখেত ইণ্ডিয়ান আমেৰিকান হয়। তেখেতে নিউয়ৰ্কৰ IBM থমছন ৱাটছন ৰিচাৰ্চ চেণ্টাৰত কাম কৰি আছে। ইলেক্ট্ৰনিক ইণ্ডাষ্ট্ৰি এডভান্সিং আৰু আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ কেপাবিলিটিজবোৰ ইম্প্ৰুভ কৰাৰ বাবে এই এৱাৰ্ড জিকিবলৈ সক্ষম হয়। এতিয়া আমি আহিম নেক্সট প্ৰশ্নটোলৈ। হুইচ অৱ দ্য ফলোয়িং লঞ্চ কেটছআপ এ ভইচ কলিং এপ। তলৰ কোনটোৱে কেটছআপ নামৰ ভইচ কলিং এপটো লঞ্চ কৰিলে? আৰু ইয়াৰে উত্তৰটো হৈছে ফেচবুক। ফেচবুকে ৰিচেণ্টলি লঞ্চ কৰিছে, আৰু এই যিটো বা এপ হয়, এই এপটো কলিং এপৰ কাৰণে হয়। এই এপৰ দ্বাৰা ইণ্ডিভিজুৱেলি কল কৰিব পাৰে বা গ্ৰুপত আপ টু 8জন মানুহ লগ লাগি কথা পাতিব পাৰে। আজিলৈ বাছ ইমানতে সামৰিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত জনাব, লাইক কৰিব, বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব, আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ।